नमस्कार मर्म छात्र छात्री आशा कर तुम लोग भले आसा क्लास सिक्सर विज्ञान दु नम्बर पाठ खाद्य उपादान द्वित अंश तो आग बढ़ी प्रथम अंश तो कि शिकिल आम एबार खूब कम समय भर रिकेप कर लो प्रथम खंड तो आम शिकिल खाद्यर विभिन्न उपादानबूर कि परिपोषक कि पुष्टिसाधनकारी द्रव्य सोमाय थके भर आम शिकिल कार्बोहाइड्रेट प्रोटीन स्नेह पदार्थ खनिज लवण भिटामिन ये सकलोबूर कथा आमी थुलमूल धारणा लब पारिलु तार पिछते आमी शिकिलु जे भाते होक बा रुटिए होक तात जे कार्बोहाइड्रेट अर्थात सेतोखार बा खरकरा हिसाबे जे खुमाई थाके केनेको आमी परीक्षा करिब लागे आयोडिन द्रव दि पेलाय द्वितीयते शिकिलु आमी प्रोटीनर परीक्षा आर तृतीयते शिकिलु स्नेह पदार्थ एटा साधारण परीक्षा ये सकलोबूर शिकार पिछते आमी नतुन खंडतुले आगबाढ़िछु এতিয়া আমি প্রথম আলোচনা করিম যে শক্তিদায়ক খাদ্য কোনবোৰ আমি নামটোতে তার কাকবুলেটো সোমাই আছে শক্তিদায়ক যিবোৰ খাদ্যই আমাক শক্তি প্রদান করে সেইবোৰকে আমি শক্তিদায়ক খাদ্য বুলি পেলাই আমি কওঁ নহয়নে শক্তিদায়ক খাদ্য কোনবোৰ শক্তিদায়ক যোনবোৰে আমাক শক্তি প্রদান করে উদাহরণস্বরূপে কার্বোহাইড্রেট আর স্নেহ পদার্থ কি কয় শক্তিদায়ক খাদ্য যি এই দুটাই আমাক শক্তি প্রদান করে আমি বিভিন্ন ধরনের কাম কাজ করাত বৃদ্ধি হওয়াত মানে আমি যেন শারীরিক কাম করাত এই কামবোৰ করাত আমাক শক্তি যোগায় কোনে কোনে কার্বোহাইড্রেট আর স্নেহ পদার্থ সেইবোৰ হৈছে শক্তিদায়ক খাদ্য আকৌবা মনত পেলাইছো কার্বোহাইড্রেট যুক্ত খাদ্য আর স্নেহ পদার্থ যুক্ত খাদ্য আমাক কি করে স্নেহ পদার্থ যুক্ত খাদ্য আমাক শক্তি প্রদান করে শক্তিদায়ক হৈছে মনত থাকিব তারপিছতে আছে শরীর বর্ধক শরীর বর্ধক মানে কোনটো আমি নামটোতে তার কাকবুলেটো সোমাই আছে শরীরটো বৃদ্ধি করে আমার ওখ হওয়াই হোক বা বিভিন্ন অঙ্গ প্রত্যঙ্গবর বৃদ্ধিয়ে হোক এই সকলবর বৃদ্ধির ক্ষেত্রে কোন জড়িত প্রোটিন জড়িত তোমালকে পেজ নাম্বার যদি ইলেভেনলৈ মন করা পেজ নাম্বার ইলেভেনত ইয়াত সুন্দরকৈ দিয়া আছে কোনবর শক্তিকারক শক্তিদায়ক আর কোনবর শরীর বর্ধক খাদ্য তো প্রোটিনক আমি কি বুলি কৈছো যে প্রোটিনে কি করে শরীর বৃদ্ধি আর শরীর পুনর্গঠন করাত সাহায্য করে পুনর্গঠন মানে কোনটো যে শরীরটো যেতিয়া আমার কোনো যদি আমার অঙ্গ প্রত্যঙ্গ কোষ কলা যদি কেনেবাকৈ যদি নষ্ট হয় সেইবোৰ পুনর্গঠন করাত ই সহায় করে বুঝিব পাৰিছো কোন জড়িত এই কামটোত প্রোটিন জড়িত তারপিছতে বিশেষ আমার গুরুত্ব আরোপ করা হৈছে এই কোভিডর সময়ত আমার বিশেষ গুরুত্ব আরোপ করা হৈছে যে ভিটামিন তো ভিটামিনের ক্ষেত্রে কি হৈছে যে এইবোৰ ভিটামিন আমার শরীরত বিভিন্ন কারণ আছে এই ভিটামিনবোৰে আমার শরীরক বিভিন্ন ধরনের সহায় করে বিভিন্ন রোগৰ পৰা মুক্ত কৰি ৰাখিবলৈ বিভিন্ন ধৰণৰ মানে আমাৰ যে দুৰ্বলতা থাকে সেই দুৰ্বলতাখিনি দূৰ কৰিবলৈ এই ভিটামিনবোৰে আমাক বিৰাট সহায় কৰে তা ভিটামিন কোনকিটা আছে আমি সেইটা মনত ৰখা খুবেই জৰুৰী বিশেষ ভিটামিনকিটাৰ কথা যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ভিটামিন এ ভিটামিন বি কমপ্লেক্স ভিটামিন সি ডি ই আর কে একদম অ্যালফাবেটিক্যালি অলমোস্ট আছে বি খালি অকল বি নহয় বি কমপ্লেক্স সি ডি ই আর কে এতিয়া এইবোৰ ভিটামিন কোনবোৰ খাদ্যৰ যোগেদি পাওঁ এই সকলোবোৰ কথা আমি নিশ্চয় জানো আগতে যে জনাছিলো আমি ক্লাস সিক্সতে জনাটো খুবই জরুরি কারণ যে এইবোৰ আমি ক্লাস সিক্সৰ ছাত্র ছাত্রী হিসাবে আমি ভিটামিন এ কোনবোৰ খাদ্যত পাব লাগে এই সকলোবোৰ জনাটো খুবই জরুরি এতিয়া তোমালোকে যদি কিতাপখনলৈ মন করা যেতিয়া তোমালোকে পেজ নাম্বার 12 দেখিবা যে বিভিন্ন ধরনের খাদ্যৰ ফটো দিয়া আছে এই খাদ্যবোৰত কোনবোৰ খাদ্যত ভিটামিন এ কোনবোৰ খাদ্যত ভিটামিন বি কোনবোৰ খাদ্যত ভিটামিন সি কোনবোৰ খাদ্যত ভিটামিন ডি পোৱা যায় ইয়াত স্পষ্টকৈ দিয়া আছে আমি ওভাৰঅল ক'ব পাৰোঁ যে এইবোৰ খাদ্য বিভিন্ন ধৰণৰ ফল মূল বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলি দালি বিভিন্ন ধৰণৰ মাহজাতীয় খাদ্য দালি এই সকলোবোৰত এই সমান পৰিমাণৰ এই ভিটামিনবোৰ থাকে যি আমাক কি কৰে বিভিন্ন ৰোগৰ পৰা ৰক্ষা কৰে কোনবোৰ ভিটামিনৰ অভাৱ হ'লে কোন ধৰণৰ ৰোগ হয় এই সকলোবোৰ তালিকা 2.3 স্পষ্টকৈ দিয়া আছে এই তালিকাখন খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ পৰৱৰ্তী মানে জীৱনত এই তালিকাখনে খুব গুৰুত্ব প্ৰদান কৰিব এই তালিকাখন মুখস্থ কৰিবলৈ চেষ্টা কৰিবা
ओके सो एतिया जदि आमी चाओ जे ए भिटामिन बुरे आमाक विभिन्न धरणे सहाय करे आरो लगते केलसियम केलसियमे कि करे आमाक दातर गठनत जथेष्ट परिमाणे सहाय करे एतिया तार पिसते एटा नतुन बस्तु आछे कार्बोहाइड्रेट समृद्ध खाद्य ता कार्बोहाइड्रेट समृद्ध खाद्यर क्षेत्रत आमी कि देखिछो जे कार्बोहाइड्रेट समृद्ध माने आमी इतिमध्ये जानिछो जे कार्बोहाइड्रेट विशेषकै रुटि होक भात होक आलू होक ए सकलोबुरत पुआ जाय ता कार्बोहाइड्रेट समृद्ध खाद्य कि बुली खुदिले आमी प्रथमते कम जे भात ভাতত প্রচুর পরিমাণে কার্বোহাইড্রেট থাকে আমি যদিও কার্বোহাইড্রেট ডাইরেক্টলি আমার শরীরত না থাকে আমি শ্বেতসার বা শর্করা হিসাবে পোৱা যায় সেই কারণে তোমালকে মন করিবা যে তোমালকর পরিয়ালত যদি কোনোবা যদি ডায়াবেটিস জনিত রোগত আক্রান্ত হওয়া কোনোবা যদি আছে বা তোমালকে যদি কোনোবা ডায়াবেটিস জনিত রোগীক দেখিছা তেতিয়াহলে তেওঁলোকর ফুড হেবিটটো তেওঁলোকর খাদ্য অভ্যাসটো বেলেগ হয় তেওঁলোকে পৰাপক্ষত ৰাতি ভাত নাখায় ৰুটি খায় তাৰ কাৰণটো কি কাৰণ ভাতত প্ৰচুৰ পৰিমাণে শৰ্কৰা থাকে শ্বেতসাৰ থাকে আৰু যদি সেইটো বেছিকৈ গ্ৰহণ কৰে তেতিয়াহ'লে কি হ'ব পাৰে তেতিয়াহ'লে চুগাৰ বাঢ়িব পাৰে সেইকাৰণে ভাতক মানে কি কৰা হয় কাৰ্বহাইড্ৰেট সমৃদ্ধ খাদ্য বুলি কোৱা হয় আৰু সেইকাৰণে পৰাপক্ষত তেনেধৰণৰ ৰোগীয়ে ৰুটিক খাদ্য হিচাপে ৰাতি গ্ৰহণ কৰে কাৰণ ৰুটিৰ মাজত ভাততকৈ কম পৰিমাণৰ কাৰ্বহাইড্ৰেট থাকে গতিকে কাৰ্বহাইড্ৰেট সমৃদ্ধ খাদ্য কোনটো বুলি উৎস বুলি ক'লে আমি ক'ম যে ভাত তাৰপিছতে আছে আঁহযুক্ত খাদ্য এতিয়া আঁহযুক্ত খাদ্য বুলি কোৱাৰ লগে লগে আমি মনত কৰিম আঁহযুক্ত খাদ্যৰ আন এটা নাম হৈছে ৰুক্ষ আহাৰ মানে বা ৰাফেজ ৰুক্ষ আহাৰ বা ৰাফেজ ইংৰাজীত যাক কোৱা হয় ৰাফেজ কোনো কোনো সময়ত তোমালোকৰ পৰীক্ষাত এই ৰাফেজ ৰটাকে ৰাফ ফটাকে ফে বৰ্গীয়া জ ৰাফেজ বুলিও আহিব পাৰে এতিয়া কোনবোৰ ৰাফেজ বা কোনবোৰ আঁহজাতীয় খাদ্য যিবোৰ খাদ্যত আঁহ থাকে ফাইবাৰ থাকে তোমালোকক কোৱা হয় ডক্টৰে কোৱা হয় এই যে বিভিন্ন ধৰণৰ যে পেট চাফা হোৱাৰ যে বিভিন্ন ধৰণৰ কেমিকেলৰ মানে ঔষধৰ এডভাৰ্টাইজ দেখিছা তাত ফাইবাৰ থাকে মানে কি হয় সেই ফাইবাৰে বিশেষ কোনো শক্তি নবঢ়ায় খালি খাদ্যৰ আয়তনটো বঢ়ায় আমাৰ পেটত গৈ খাদ্যৰ আয়তন বঢ়ায় আৰু ইয়াৰ প্ৰধান কাম কি ইয়াৰ প্ৰধান কাম হৈছে ই যাতে আমাৰ যিবোৰ হজম নোহোৱা খাদ্য সেইখিনিক আমাৰ ৰাতিপুৱা ত্যাগ কৰোঁতে আমাক সহায় কৰে মানে আমাৰ হজম নোহোৱা খাদ্যসমূহ যাতে আমাৰ শৰীৰৰ পৰা ওলাই যায় ই সহায় কৰে সেইকাৰণে আমাৰ খাদ্য তালিকাত এই ৰাফেজযুক্ত খাদ্য এই ৰাফেজ থকাটো খুবেই জৰুৰী ক'ত ক'ত পোৱা যায় ইয়াত সুন্দৰকৈ তোমালোকৰ কিতাপত দি থোৱা আছে ৰাফেজৰ উৎসবোৰ দি থোৱা আছে মাহজাতীয় শস্য সেউজীয়া ফলমূল সতেজ ফলমূল সেউজীয়া শাক পাচলি ইত্যাদি ই খাদ্যৰ আয়তন বঢ়ায় আৰু হজম নোহোৱাখিনিক আমাৰ শৰীৰৰ পৰা ত্যাগ কৰাত সহায় কৰে নেক্সট বিষয়টোলৈ আহিছোঁ নেক্সট বিষয়টো হৈছে খুব ইম্পৰ্টেণ্ট তোমালোকে সৰু ক্লাছতো পঢ়িছা যে সুষম আহাৰ এটা সুষম আহাৰনো কোনবোৰ তাৰ নামটোতে তাৰ কাকবলিটো লুকাইছে সুষম আহাৰ সু মানে ভাল সম মানে সমান যে কি ভাল সমান পৰিমাণত থাকিব কি কি সমান পৰিমাণত থাকিব আমি ইতিমধ্যে প্ৰথম ক্লাছতে আমি প্ৰথম পাৰ্টটোত শিকিছোঁ যে পৰিপোষকবোৰ তো পৰিপোষকবোৰ কোনবোৰ পৰিপোষকবোৰ আছিল যে কাৰ্বহাইড্ৰেট হওক প্ৰটিন হওক খনিজ লৱণ স্নেহ পদাৰ্থ ভিটামিন এই সকলোবোৰ যেতিয়া সমান সমান পৰিমাণে থাকিব আমাৰ থালখনত আমাৰ ভাতৰ থালখন বা ৰুটিৰ থালখন আমাৰ খাদ্য তালিকাত তেতিয়া আমি ক'ম যে সুষম আহাৰ কিন্তু ফাষ্টফুড পিজ্জা ভেজ বাৰ্গাৰ মঞ্চুৰিয়ান চিকেন কাৰাই এই যিবোৰ মানে বাহিৰত বজাৰত পোৱা খাদ্য সেই খাদ্যবোৰত কিন্তু সেই সম্পূৰ্ণ পৰিপোষকবোৰ থাকে যদিও খুব পৰিমাণ কম কাৰণ বেছিকৈ গৰম কৰে বেছিকৈ একেখিনিকৈ সিজাই থাকে আৰু সেই যিহেতু আমি ঘৰত বনোৱা খাদ্যকে আমি বেছি প্ৰাধান্য দিব লাগে সেইকাৰণে আমি এই আমাৰ থালখনত প্ৰচুৰ পৰিমাণে মানে যশৰি আমাৰ সম পৰিমাণৰ কাৰ্বহাইড্ৰেট প্ৰটিন স্নেহ পদাৰ্থ ভিটামিন খনিজ লৱণ এই সকলোবোৰ থকাটো খুবেই জৰুৰী গতিকে আশা কৰোঁ তোমালোকৰ মা দেউতাই ৰান্ধি দিয়া বস্তু মানে খাদ্যখিনিকে তোমালোকে গ্ৰহণ কৰিবা আৰু সেইখিনি কেতিয়াও নাখাওঁ বুলি নক'বা নেক্সট বিষয়টো হৈছে যে
মেদবহুলতা। এইটো এটা ভাৰতৰ এটা প্ৰধান সমস্যা, বিশেষকৈ লকডাউনৰ সময়ত। এই সময়ত ল'ৰা ছোৱালী যিহেতু খেলা ধূলা কমিছে, গতিকে যাৰ পৰিপ্ৰেক্ষিতত মেদবহুলতা বা অবেচিটিয়ে দেখা দিব পাৰে। তো মেদবহুলতা কিহৰ কাৰণে হ'ব? যদি আমি সুষম আহাৰ নাখাই, যদি ফাষ্টফুড জাতীয় আহাৰ বেছি গ্ৰহণ কৰোঁ, তেতিয়াহ'লে আমি বিপদত পৰিব পাৰোঁ, আমাৰ মেদবহুলতা হ'ব পাৰে। আৰু মেদবহুলতা হ'লে বিভিন্ন ধৰণৰ ৰোগে আমাক ভাৰাক্ৰান্ত কৰিব পাৰে, ৰোগাক্ৰান্ত কৰিব পাৰে। হ'ব, নেক্সট হ'ল মোষ্ট ইম্পৰ্টেণ্ট যে অভাৱজনিত ৰোগ। কি অভাৱ হ'ব, কি অভাৱ হোৱাৰ ফলত ৰোগ হ'ব পাৰে? এটা কাৰোবাৰ একো বেমাৰ নাই, কিন্তু তাৰ ৰোগ আছে অভাৱজনিত ৰোগ। আমি যিবোৰ পৰিপোষকৰ কথা আমি যিবোৰ আলোচনা কৰিছিলোঁ, এই পৰিপোষকবোৰ বিশেষকৈ ভিটামিন যদি আমাৰ শৰীৰত যদি পৰিমাণে সম পৰিমাণে আমি নাপাওঁ, তেতিয়া আমাৰ কি হয়, অভাৱজনিত ৰোগে দেখা দিয়ে। যদি পৰিপোষক কাৰ্বহাইড্ৰেট, স্নেহ পদাৰ্থ, খনিজ লৱণ, ভিটামিন, এই সকলোবোৰ যদি আমি প্ৰটিন, এই সকলোবোৰ যদি আমি সম পৰিমাণে আমাৰ শৰীৰে নাপায়, তেতিয়া কি ৰোগ হয়, অভাৱজনিত ৰোগ হয়। কিন্তু সেই অভাৱজনিত ৰোগ হ'লে কিন্তু বৰ দিগদাৰ। গতিকে আমি আশা কৰিম যে আমাৰ খাদ্য তালিকাত এই সকলোবোৰ পৰিপোষক থাকে। আশা কৰোঁ তোমালোকে বুজিব পাৰিছা। নেক্সট আমাৰ প্ৰধান কাম হ'ব তালিকা 2.3। তালিকা 2.3খন আমি মুখস্থ কৰিম। আমি মুখস্থ কৰি পেলাই ধুনীয়াকৈ আমি চেষ্টা কৰিম মনত ৰাখিবৰ কাৰণে, যাতে আমি ভিটামিন এ নাখালে আমাৰ কি কি ৰোগ হয়, ভিটামিন বি কমপ্লেক্স নাখালে বেৰী বেৰী ৰোগ হয়, বেৰী বেৰী ৰোগটোৰ লক্ষণ কি, এই সকলোবোৰ আমি জানিবলৈ চেষ্টা কৰিম। ভিটামিন চিৰ অভাৱত স্কাৰ্ভি ৰোগ হয়। স্কাৰ্ভি কি হয়, দাঁতৰ আলুৰ পৰা তেজ ওলোৱা বা ঘাঁহ শুকাবলৈ বহুত সময় লগা ইত্যাদি। ভিটামিন ডি অভাৱত ৰিকেট নামৰ ৰোগ হয়, হাড় ঠুনুকা হোৱাৰ, বেকা হোৱাৰ চান্সেছ থাকে। কেলছিয়ামৰ অভাৱত কি হয়, আয়োডিনৰ অভাৱত গৰল ৰোগ হয়, গইটাৰ হয়, লুৰ বা লু মানে কি, আমাৰ যিটো খাদ্যত বহুত পৰিমাণে আইৰণ থাকে, আইৰণ থকা খাদ্য, বিভিন্ন ধৰণৰ আইৰণ থকা খাদ্য, আমি কচুত আছে আইৰণ, এই সকলোবোৰ যদি আমি গ্ৰহণ কৰোঁ সময়মতে বা মানে আমাৰ এভেইলেবিলিটিৰ ওপৰত নিৰ্ভৰ কৰি আমি যদি গ্ৰহণ কৰোঁ, তেতিয়াহ'লে আমাৰ এই ধৰণৰ ৰোগে আমাক আক্ৰান্ত কৰিব নোৱাৰে। গতিকে আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে পাঠটো হৃদয়ংগম কৰিব পাৰিছা, বুজিব পাৰিছা। কিবা খোকোজা থাকিলে কমেণ্ট ছেকশ্যন তোমালোকে জনাব পাৰা, অসুবিধা নাই। আৰু যদি তোমালোকে এই বিষয়ে পাৰ্টিকুলাৰ বিষয়ে যদি কিবা কনফিউজন থাকে, মোক জনাব পাৰা কমেণ্ট ছেকশ্যনত। আশা কৰোঁ তোমালোকে বুজি পাইছা। ধন্যবাদ আজিলৈ, নমস্কাৰ।